নমস্কাৰ নমস্কাৰ বন্ধুসকল, মই তিৰংগ বুঢ়াগোহাঁই আৰু আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেল তিৰংগলৈ। আৰু এতিয়া মই গৈ আছোঁ এটা বিশেষ এটা বস্তু ল'বলৈ, মোৰ এটা সপোনৰ বস্তু ল'বলৈ গৈ আছোঁ। বাকী কাম চামখিনি লখিমপুৰত কৰি আহিলোঁ, এতিয়া গৈ আছোঁ ধেমাজিত গৈ আছোঁ গৈ আছোঁ য'ত গৈ আছোঁ তাত দেখাম ব'লা। তো আহি আহি পাই গ'লোহি জেগাটো য'লৈ আহিছিলোঁ বস্তু এটা কিনিবলৈ। মই ঘূৰি দিওঁ এয়া ৰয়েল এনফিল্ড ডিলাৰ। ৰয়েল এনফিল্ড ডিলাৰলৈ আহিছোঁ, কেলৈ আহিছোঁ গম পাইছাই? প্ৰায় চাৰিমাহ দিন ৰোৱাৰ পাছত মোৰ বাইকখন পালেহি। এতিয়া বাইকখন ল'বলৈ লৈছোঁ, এতিয়া অলপ অফিচিয়েল কাম আছে কৰিলোঁ সেইখিনি, তাৰপিছত বাইকখন লৈ ভালকৈ দেখাই আছোঁ। A few minutes later. জাপিল টিঙালি শিকাই লৈছো। হেলমেট বাইকটো কিন্তু চলাব নাজানো, সেইকাৰণে হেলমেটটোৱে পিন্ধি আছোঁ। বাইকটো শিকি ল'ম লাহেকৈ, তাৰপিছত চলাম হৈ যাব। কিবা কিবি লগাই আছোঁ এচেচৰিজ, কিবা কিবি সেইকেইটো লগাই লওঁ, তাৰপিছত যাম ঘৰলৈ যামগৈ আজি ধেমাজিৰ পৰা। A few moments later. Finally bike ready হৈ গ'ল, ভাইটিয়ে চলাব, মই যিহেতু নাজানো। যাওঁ, লগ পাম কাইলৈ ন।